Hello everyone, কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে ভাল এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। আৰু এই দেৱালীৰ দিনা চাওক আমাৰ ইয়াতে বতৰটো হৈছে এনেকুৱা বৰষুণ আহিয়ে আছে ৰাতিপুৱাৰ পৰা এতিয়ালৈকে সেইবাবে আজি মনটো ইমান এটাও ভাল নহয় যেহেতু বছৰত এবাৰে আহে এই উৎসৱটো আৰু আজি যেহেতু বতৰটো এনেকুৱা কৰিছে সেয়েহে ইমান এটা মন চন ভাল নাছিল আৰু বহুত দেৰিকৈ ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু আজি দেৱালীৰ দিনাই আপোনালোকৰ ফালেও বাৰু বতৰটো এনেকুৱা আছিল নেকি মোক কমেণ্ট কৰি জনাব এনেকুৱাকৈ গধূলিও বৰষুণ দি থাকিলেনো বাৰু আমি সকলোৱে কেনেকৈ চাকি জ্বলাম কিমান এটা অসুবিধা হ'ব সেয়েহে ভগৱানক প্ৰে কৰিছোঁ যাতে ভগৱানেও চাই যাতে গধূলিৰ সময়খিনি অলপ বতৰটো ভাল কৰে আৰু সকলোৱেও যাতে গধূলি দেৱালীৰ চাকিবিলাক ভালদৰে জ্বলাব পাৰে সেইটোৱে মই কামনা কৰিছোঁ আৰু আমিও সৰুকৈ দেৱালীটো চেলিব্ৰেশ্যন কৰিম আৰু কি কৰোঁ আপোনালোকক মোৰ ভিডিঅ'ৰ সৈতে দেখুৱাই থাকিম গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু দেৱালী বুলি ক'লে নিজে ঘৰতে কিবা এটা বনাই খাব মন যায় সেয়েহে ভাবিছোঁ ময়ো আপোনালোকক কিবা এটা মিঠা ৰেচিপি বনাই দেখুৱাম অতি সহজ আৰু কম সময়তে হোৱা ৰেচিপি এটা দেখুৱাম গতিকে আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু গম পাই থাকিব মইনো কি বনাওঁ দেৰি নকৰি বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো আৰু এইফালে লাইটছবোৰ বাৰু যোৱাকালিয়ে ফিটিং কৰা হৈ গ'ল একদম চিম্পুলকৈ এয়া এনেকৈ দিছে ইয়াতে আৰু এইফালে বনাই আছে ৰংগুলি এইটো এতিয়া আৰম্ভ কৰিছে খুৱাই থাকিম এয়া আৰু আমাৰ চাপৰি হাই দিয়া হাই আৰু এই আমাৰ পৰিয়ে কি নিছে মনে মনে এইটো কি নিছা তুমি এইটো মনে মনে কি নিছা নিনিবা হাই মনে মনে ৰংগুলিৰ পেকেট লৈ গ'ল কি কৰিবা এই দৰ্জা মাৰি দিলে নিদিবা ময়ো যাম ভিতৰত আমাৰ পৰিয়া এইবিলাক কৰি আছে আৰু মই এতিয়া মোৰ ৰেচিপিটো বনাব আহিছোঁ আপোনালোকক দেখুৱাওঁ মোৰ ৰেচিপিটোৰ বাবে মোক কি বস্তুৰ প্ৰয়োজন হ'ব বহুত বেছি একো নালাগে আৰু আজিৰ ৰেচিপিটোৰ বাবে মোক লাগিব এয়া আলা চাউল হয় আলা চাউলখিনি মই গুড়া কৰি ল'লোঁ আৰু হ'ল নাৰিকলখিনি মই ৰুকি লৈছোঁ আৰু লাগিব মোক চেনি এয়া হ'ল চেনি এতিয়া মই এইখিনি ভালদৰে মই মিক্স কৰি ল'ম আপোনালোকে ভিডিঅ'টো চাই থাকিব তেতিয়া বুজি পোৱাত সুবিধা হ'ব আমাৰ পৰি আহিছে হাই কোৱা হাই তুমি দেৱালীত আজি কি জ্বলাবা ফুলজাৰি কোৱা আনিছেনে ফুলজাৰি আনিছো কোনে দিছে এয়া নাৰিকল আৰু চাউলৰ গুড়াখিনি মই ভালদৰে সানি লৈছোঁ আৰু গুড়াখিনি ভালদৰে চালি ল'ব লাগিব তেতিয়া পিঠাখিনি মিহি হয় আৰু প্ৰয়োজন হ'লে পানী অলপ দিব লাগিব আৰু এইফালে মই চেনিখিনি দি ভালদৰে সানি ল'লোঁ যোনে যিমান মিঠা ভাল পায় তেনেদৰে দিলেই হ'ল এতিয়া এইখিনি সানি লৈ দেখুওৱা ধৰণে ৰাউণ্ড শ্বেপত গোটেইখিনি কৰিলোঁ আৰু এয়া কেইটামান পিংক ফুড কালাৰ দিছোঁ এতিয়া এইফালে কেৰাহীটো পাতি লৈ ইয়াত মিঠাতেল দি দিলোঁ আৰু তেলখিনি গৰম হোৱাত পিঠাকেইটা দি দিলোঁ জুইখিনি কমাই থৈ অলপ টাইম হোৱাৰ পিছত এবাৰ চেক কৰি চাই লাহেকৈ গোটেই পিঠাখিনি সেইটো ছাইড কৰি দি কালাৰটো অলপ চেঞ্জ হৈ আহিলে গমেই পাব এতিয়া মোৰো এইখিনি পিঠা হৈ গ'ল আৰু বাকীখিনি এনেদৰে দি দিলোঁ আৰু এইখিনি পিঠা বহুত দিনলৈ এনেদৰে ভাজি থৈ দিলেও বেয়া নহয় আৰু খাবলৈও বহুত টেষ্টি হয় এইফালে এয়া ৰংগুলি সজোৱা হ'ল এয়া এইখিনি
এনেকুৱাকৈ চিম্পুলকৈ সজাইছে এইখিনি। এতিয়া এইফালে চাকিবিলাক ৰেডি কৰি থৈ দিছে, কিন্তু বতৰটোৰ কাৰণে দিব পৰা নাই। বাহিৰৰ ফালে সম্পূৰ্ণ আন্ধাৰে হৈছে, এতিয়াও বৰষুণ আহি আছে কাৰণে দিব পৰা নাই। কিয় জানো এইবাৰ এনেকুৱা হ'ল বতৰটো নাজানো। আগতে এনেকুৱা এবাৰো পোৱা নাছিলোঁ। তাকেই আৰু কি হয় ৰখি আছোঁ, কেতিয়া দিব পাৰোঁ। দিৱালী ভালকে কোৱা। কি জ্বলাইছে আমাৰ ইফালে চাকি জ্বলাইছে। এতিয়া বাজিছে গধূলি 6:30। বাহিৰত বৰষুণ এৰাই নাই, তথাপি জ্বলাইছে। কিমান আৰু ৰখি থাকিব। আৰু এইফালে এয়া কি জ্বলাই আছে আৰু এনেকৈ দি আছে। ইয়াতে আমাৰ পৰিয়ে এই চাই আছে ধুনীয়াকৈ। কৰি আজি কি হয়? দিৱালী। তুমি কি কৰিবা দিৱালীত? আৰু কি কৰিবা? আৰু এইফালে এখেতৰ ইমান ঠাণ্ডা লাগিছে। বৰষুণ দিয়াৰ বাবে ঠাণ্ডা পৰিছে আজি, সেইকাৰণে কাপোৰ চাপোৰ উৰি লৈ এয়া চাকিৰ কাম কৰি আছে। ঠাণ্ডা কেনেকুৱা? ঠাণ্ডা অলপ আছে আৰু মোৰ মানে চৰ্দি ভাৱ আছে কাৰণে অলপ বেছি ঠাণ্ডা লাগিছে। সেইবাবে কাপোৰ উৰিব লগা হৈছে আজি। আৰু এয়া শৰাই। সকলোকে দীপাৱলীৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। সকলোৱে ভালে থাকক, কুশলে থাকক আৰু সকলোৰে জীৱনলৈ চাকিৰ পোহৰে পোহৰাই তোলক, সেয়াই কামনা কৰিলোঁ। এইফালে আমিও ৰেডি হৈ গ'লোঁ আৰু এয়া পৰীক চাওক, পৰিয়ে ফূৰ্তি কৰি আছে আৰু অলপ পিছত চাব তাই বিৰতে কান্দি থাকিব। ভাইটিহঁত আহিছে বোমা জ্বলাব, কিন্তু ভাইটিয়ে বহুত লাজ কৰিছে। লাজ নকৰিবা, হাই কোৱা। আৰু এইটো আমাৰ পৰীক লৈ আছে। আমি একেলগে ফুলজাৰি বোমা আৰু এইবিলাক অলপ অলপ মাৰিলোঁ এনেকৈ। আৰু এইবাৰ বৰষুণত ঘৰতে আৰু হৈ গ'ল দেৱালী। কৰিবলগীয়া হ'ল আৰু আমি যি কৰিলোঁ সেইখিনি মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ আশা কৰোঁ। ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানখিনি আছে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই বাই।